অসম মিজোরাম সীমান্তের বুবন পাহাড়ে মঙ্গলবার রাতে পুলিশ এবং উগ্রপন্থীর মধ্যে গুলাগুলির ঘটনায় তিন মার উগ্রপন্থীর মৃত্যু হয় প্রাপ্ত খবর মতে মঙ্গলবার বিকেলে ধলের গঙ্গানগর থেকে সহ তিন উগ্রপন্থীকে গ্রেফতার করেছিল কাছাল পুলিশ রাতে ধৃত ওই তিন উগ্রপন্থীকে সঙ্গে নিয়ে বুবন পাহাড়ে অভিযানে নামেন পুলিশ সুপার নোমাল মাহাত্যর নেতৃত্বে বিশাল পুলিশ বাহিনী অভিযানের আজ পেয়ে পাহাড়ে লুকিয়ে থাকা উগ্রপন্থীরা পুলিশকে লক্ষ্য করে গুলি চালাতে শুরু করলে প্রত্যুত্তরে পুলিশও গুলি চালাতে বাধ্য হয় প্রায় এক ঘন্টা ধরে চলা দুই পক্ষের এই গুলাগুলির ঘটনায় পুলিশের সঙ্গে থাকা তিন উগ্রপন্থী গুলিবিদ্ধ হলে তাদের মৃত্যু হয় নিহত তিন উগ্রপন্থীর মধ্যে দুজনের বাড়ি কাছাড় জেলায় এবং একজন মণিপুরের বাসিন্দা এই ঘটনায় তিনজন পুলিশকর্মী আহত হওয়ার পাশাপাশি ক্ষতিগ্রস্ত হয়েছে পুলিশের কয়েকটা গাড়িও নিহত তিন উগ্রপন্থী মার জঙ্গি সংগঠনের ক্যাডার বলে জানা গেছে আমাদের কাছে পুলিশ সুপারের বক্তব্য রয়েছে বক্তব্য শোনার আগে চ্যানেলটি সাবস্ক্রাইব করতে ভুলবেন না যোৱাকালি আমি এটা বিশেষ খবৰ সূত্ৰে লাভ কৰিছিলোঁ যে কচুদৰম অঞ্চলৰ কৃষ্ণপুৰ অঞ্চলত তিনিজন আৰ্ম কেডাৰৰ মুভমেণ্ট আছে আৰু সেইফালে তেওঁলোকে সীমান্তৱৰ্তী চুবুৰীয়া সীমা জিলাৰ মাজেদি তেওঁলোকে আমাৰ জিলা আমাৰ জিলাত সোমাবৰ কাৰণে তেওঁলোকে চেষ্টা কৰিছে সেই মৰ্মে আমাৰ এটা বিশেষ পুলিচৰ দল তাত উপস্থিত হ'ল আৰু যেতিয়া তাত যেতিয়া তাত তালাচী চলাই তালাচী চলাৰ সময়তে এখন অটো গাড়ীত এখন অটো গাড়ীত আহি থকা অৱস্থাত তিনিজনকৈ মিলিটেণ্টক আমি ধৰা পেলাওঁ তাৰে এজন পলাই যায় কিন্তু পাছত আমি তেওঁক ধৰিবলৈ সক্ষম হ'ল আৰু তেওঁলোকক যেতিয়া আমি কৰায়ত্ব কৰাৰ পাছ পাছত আমি তেওঁলোকক সোধ পোছ কৰোঁ আৰু বহু সময় তেওঁলোকক সোধ পোছ কৰাৰ পাছত এটা কথাত প্ৰতীয়মান হ'ল তেওঁলোকে আমাক জনায় যে ওচৰতে এটা অঞ্চলত তেওঁলোকৰে কিছুমান সংগীক আম কেডাৰ কিছুমানে আশ্ৰয় লৈ আছে আৰু তেওঁলোকে অসম মণিপুৰ সীমান্তত ছাবাৰশ্বিপ এক্টিভিটিছ কৰিবৰ কাৰণে তেওঁলোকৰ পৰিকল্পনা আছিলে গতিকে সেইমৰ্মে এটা বিশেষ অপাৰেচন প্লেন কৰা হ'ল আৰু আজি পুৱতি নিশা আমাৰ সেই এটা বিশেষ অপাৰেচন তাত সেই অঞ্চলত ভুৱন পাহাৰ পাহাৰৰ পাদদেশত এই অপাৰেচনটো আমাৰ চলিছিলে আৰু সেই অপাৰেচনৰ কালত যেতিয়া আমাৰ আৰক্ষীৰ দল তাত উপস্থিত হয় অল অফ এ ছাদেন হঠাৎ ওপৰৰ পৰা এটা ডাঙৰ গছৰ গছ আছে গছ পৰি থকা গছ আছে গছৰ আঁৰ লৈ কিছুমান আৰ্ণ মিলিটেণ্ট ছাছপেক্টেড টু বি আৰ্ণ মিলিটেণ্ট আৰু তেওঁলোকে ছয় সাতজন মানুহ তাত আশ্ৰয় লৈ আছিলে আৰু তেওঁলোকে পুলিচৰ দলৰ ওপৰত একেৰাহে তেওঁলোকে গুলীবৰ্ষণ কৰিবলৈ আৰম্ভ কৰে তাৰ ফলত লগে লগে আমাৰ পুলিচৰ দল তাত পজিশ্যন লয় পজিশ্যন ৰোৱাৰ পাছত তেওঁলোকে টেক্টিকেলি সেই অঞ্চলতে অপাৰেচনত যেতিয়া পুলিচে ৰিটেলিয়েট কৰে তেওঁলোকৰ যেতিয়া গুলীবৰ্ষণ কৰে পুলিচে আত্মৰক্ষাৰ কাৰণে গুলী চলাবলৈ বাধ্য হয় আৰু সেই সময়তে যিকেইজন আমাৰ ধৃত ব্যক্তি আছিলে তিনিজনকৈ ব্যক্তি আছিলে তেওঁলোকৰ নিৰাপত্তাৰ খাতিৰত আমি তেওঁলোকৰ বুলেট প্ৰুফ জেকেট আৰু তেওঁলোকৰ হেলমেট লগাই তাত লৈ যোৱা হৈছিলে আৰু সেই এক্সেঞ্জ অৱ ফায়াৰত যেতিয়া হেভি এক্সেঞ্জ অৱ ফায়াৰ যেতিয়া তাত চলিছে সেই সময়ত তেওঁলোকে তাত এক্সপ'জ হৈ তেওঁলোকৰ গাটো গুলি লাগে আৰু লগে লগে আমাৰ তিনিজন পুলিচো তাত আঘাতপ্ৰাপ্ত হয় তিনিজন পুলিচকো আমি ইতিমধ্যে তাৰ পৰা স্থানান্তৰিত কৰি শিলচৰ মেডিকেল কলেজত তেওঁলোকে চিকিৎসাধীন হৈ আছে আৰু তিনিজনকৈ যি যিকেইজন আৰ্ম কেডাৰ আছিলে তেওঁলোকক ইতিমধ্যে তাৰ পৰা চিফ্ট কৰা হয় সোণাই চি পি এইচ চিলৈ ছিফ্ট কৰা হয় সোণাই পি এইচ চিৰ পৰা তেওঁলোকক শিলচৰ মেডিকেল কলেজলৈ চিফ্ট কৰা হয় এটেণ্ডিং ডক্তৰ তেওঁলোকক মিত্ৰ বুলি ঘোষণা কৰে তাৰ পাছতো আমি গোটেই অঞ্চল জুৰি আমি চিকিউৰিটি ফ'ৰ্চেছবিলাক ডিপ্লয় কৰোঁ আৰু সেই অঞ্চলত এতিয়াও আমাৰ বৰ্তমানলৈকে আমাৰ অপাৰেচন চলি আছে আৰু ধৃত ব্যক্তিকেইজনৰ পৰা দুটা এ কে ফৰ্টি চেভেন ৰাইফলছ তিনিটা মেগজিন আছে এটা ছিংগল বেৰেল গান আছে এটা পিষ্টল আছে আৰু পিষ্টলৰ মেগজিন আছে তাৰ লগতে বহুতো আপত্তিজনক নথি পত্ৰৰ লগতে তেওঁলোকৰ পৰা আমি তেওঁলোকে ব্যৱহাৰ কৰা বি পি জেকেট সদৃশ কিছুমান ড্ৰেছ আছে সেই ড্ৰেছ আমি তেওঁ তাৰ পৰা উদ্ধাৰ কৰিছোঁ ইয়াৰ দ্বাৰা আমি এইটো ক'ব বিচাৰিছোঁ যে কোনো ধৰণৰ ছাব্বাৰ বিচি এক্টিভিটি হওক বা কোনো উগ্ৰপন্থী সংগঠনৰ দলে অসমত বা জিলাখনৰ মাজে যিকোনো ধৰণৰ যদি এক্টিভিটিছ কৰিব বিচাৰে তেওঁলোকক কোনো ধৰণে মাফ কৰা নহ'ব আৰু তেওঁলোকৰ বিৰুদ্ধে কঠোৰত মাইনগত ব্যৱস্থা আমি গ্ৰহণ কৰিবলৈ বাধ্য হৈ আছোঁ আমাৰ এই যি অপাৰেচন আছিলে অপাৰেচন বৰ্তমানলৈকে চলি আছে আৰু সেই অঞ্চলজুৰি আমাৰ চিকিউৰিটি ফ'ৰ্চেছ আমি ডিপ্লয় কৰি থৈছোঁ আৰু সামগ্ৰিকভাৱে গোটেই জিলাখনতে আমি এলাৰ্ট কৰি দিছোঁ যাতে কোনো ধৰণৰ এনেকুৱা উগ্ৰপন্থীৰ দল আৰু ইলিগেল আৰ্মছ লৈ যাতে তেওঁলোকে মুভমেণ্ট কৰিব নোৱাৰে তাৰ কাৰণে আমি সঠে সচেষ্ট আছোঁ গম পোৱা মতে তেওঁলোকে মাৰ উগ্ৰপন্থী সংগঠনৰ তেওঁলোকে সদস্য আৰু তেওঁলোকে ট্ৰেইন কেডাৰ আৰু তাৰে দুজন আমাৰ জিলাৰ ব্যক্তি আৰু এজন চূড়াচানপুৰ মণিপুৰৰ